হেল্ল' গাইজ, প্ৰথমতে তোমালোক সকলোকে ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ। আজি মই ভিডিঅ'টো এটা মানে মোৰ আজি ফূৰ্তিৰ দিন বুলিয়েই ক'ব লাগিব, কাৰণ তোমালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে এখন চোৱা এখন গুগল এডছেন্সৰ পৰা আহিছে, যিহেতু মোৰ চেনেলটো মনিটাইজ হৈছে আৰু তোমালোকৰ মৰমবোৰৰ বাবে হৈছে বুলি ক'ব লাগিব, কাৰণ তোমালোকে মৰম দিছা। চ' সেইবাবে চেনেলটো মনিটাইজ হ'ল, কাৰণ ভিউজো আহিছে অলপ অলপ অলপ, ছাবস্ক্ৰাইবাৰো বাঢ়িছে, কিন্তু তাতো বহুতখিনিয়েও কিছুমান ভুল হৈ যায় বাৰু, তাৰ বাবে মই চৰি কৈছোঁ। ফাৰ্ষ্টতে অলপ অলপ হ'লেও ভুল থাকে, কিন্তু মানুহ মাত্ৰই ভুল, কিন্তু হ'লেও মই এতিয়াৰ পৰা ট্ৰাই কৰিছোঁ 100% মই শুদ্ধ কৰিবলৈ ট্ৰাই কৰিম। আৰু তোমালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে এইখন চোৱা আমেৰিকাৰ পৰা মোৰ গুগল এডছেন্সৰ পৰা আহি গৈছে, যাতে মানে এইখন হৈছে তোমালোকৰ যিটো মোৰ ইউটিউব চেনেলটো যে ময়েই চলাই আছোঁ, যিজন মানে এই সেইটোৰ কাৰণে ভেৰিফাই কৰিবলৈ আহিছে। চ' এইখন গুগল এডছেন্সৰ পৰা আহিছে, মোৰ বহুত ভাল লাগিছে, কাৰণ কিবা এটা এচিভ কৰিব পাৰিছোঁ। আৰু মই তোমালোকক আজি এইটোৱেই কথা দিছোঁ, যদি মই ইউটিউবৰ পৰা মোৰ যদি কিবা ইনকমো হয়, তাৰ মই 40% মই এনিমেলছ আৰু প্লাণ্ট মানে যিখিনি আমাৰ গছ গছনিৰ বাবে মই ডনেট কৰিম, ঠিক আছে। এনিমেলছৰ যিখিনি 40% ইনকম হয় এনিমেলছৰ খোৱা খাদ্য যোগাৰ ধৰিম বা গছ ৰোৱাত মানে সেইখিনি মই খৰচ কৰিম। চ' তোমালোকৰ ওচৰত মই কথা দিছোঁ, বহুতে বেড কমেণ্ট দিয়ে, বেয়া কমেণ্ট দিয়ে, কিন্তু জাষ্ট 1% নিগেটিভে মোক কেতিয়াও ডাউন কৰিব নোৱাৰে, কোনো মোৰ ফৰক নপৰে। মানে 99% মই ভাল পজিটিভ কমেণ্টেই পাওঁ, কিন্তু 1% নিগেটিভ কমেণ্টে কোনো মোৰ মানে কোনো প্ৰব্লেম নহয় মানে মোৰ, আৰু ইমানো মানে কমজুৰি নহয় যে মই 1% কমেণ্টৰ বাবে মই হাৰি যাম, ঠিক আছে। চ' ভাল ভাল কমেণ্টে 99% ভাল কমেণ্ট পাইছোঁ, কাৰণ ছাপোৰ্ট কৰিছা। আৰু ময়ো যিখিনি কিন্তু ভিডিঅ' বনালে নিজেও শিকা হয় আৰু বেলেগকো শিকা হয়, চ' মই সেইকাৰণে বনাই গৈছোঁ আৰু ছাপোৰ্ট পাইছোঁ। চ' সেইকাৰণেই ভাল লাগিছে, কোনো মই শ্ব' অফ কৰিব বা ইনকম কৰিবৰ কাৰণে ভিডিঅ' বনোৱা নাই, ঠিক আছে। জাষ্ট মোৰো পঢ়া হৈছে আৰু বেলেগকো অলপ কিবা এটা শিকা হৈছে, হেল্প হৈছে, আৰু মই কোনো ভিক্ষা কৰি বা খুজি লোৱা নাই, জাষ্ট শ্বেয়াৰ কৰিছোঁ। আৰু এইটোও বুলি নহয় যে যিসকলে যদি চাব বেয়া পোৱা, তোমালোকে মোৰ ভিডিঅ' নাচালেই হ'ল। চ' সিমানেই কৈছোঁ, আৰু যিখিনিয়ে ভাল পায়, চ' তেওঁলোকৰ পৰা ছাপোৰ্ট পাইছোঁ, ভালপোৱা পাইছোঁ, চ' তেওঁলোকক থেংক ইউ, হিয়াৰ পৰা থেংক ইউ জনাইছোঁ। আৰু যিসকলে বেয়াও পায়, চ' তেওঁলোককো থেংক ইউ জনাইছোঁ, কাৰণ যদি মোৰ ভুলখিনি আঙুলিয়াই নিদিয়ে, চ' তেতিয়া মই ভুলখিনি কেতিয়াও গম নাপাম। চ' ইমানেই আছিলে, চ' আজিলৈ বাই, জয় অসম।